নমস্কাৰ জয় আই অসম এতিয়া কথাটো হৈ গ'ল যে আছাম পুলিচ ড্ৰাইভিঙৰ কাটআফ কিমান যাব হয় নহয় হয় আপোনালোকে ভাবিছে যে ড্ৰাইভিঙৰ কাটআটো কিমান যাব কিয়নো মই আপোনালোকে কেইটামান কথা আগতে ক্লিয়াৰ কৰি দিম এইবাৰ ড্ৰাইভিঙত আপোনালোকৰ যিমান পষ্ট আছে বহুত অভাৰ ল'ৰা যে ভাবিছে যে আপুনি পাছ কৰিছে নহয় ড্ৰাইভিঙত বহুত কম ল'ৰা পাছ কৰিছে এবাৰ গম পাইছেনে আপোনালোকে যে আপুনি যিমান নাম্বাৰ পাইছে এতিয়া ভাবিছে যে মই ইমান কম নাম্বাৰ পাইছোঁ বা দুই তিনি নম্বৰ বেছি আছে মোৰ মোৰ নাম আহিবনে নাহে মই কাটআপটো ক'ম যে আপোনালোকৰ কাটআপটো কিমান যাব বা আপুনি কিমান নাম্বাৰ পালে আপুনি ফাইনেল চিলেকশ্যন বুলি ভাবি লওক এইটো তাৰ আগতে মই কেইটামান কথা কৈ দিওঁ আপোনালোকক যে ড্ৰাইভিঙত এবাৰ বহুত কম ল'ৰা পাছ কৰিছে আপোনালোকৰ মই কৈছোঁ নহয় এটা ল'ৰা নৰ্মেল যিবিলাক পাছ কৰিছে তাৰ এশৰ ভিতৰত ছেভেণ্টি চে এইটি পাৰ্চেণ্ট চান্স আছে যে এবাৰ চাকৰি হৈ যাব লাগে কিয়নো যিমান প'ষ্ট আছে নহয় পষ্টৰ এগেনষ্টত ওৱান ইচ টু টু মাতিম বুলি কৈছিলে ভাইবাত মোৰ হিচাপত ওৱান ইচ টু টু মতাই নাইকিয়া ভাবিছে না আপোনালোকে যিমান প'ষ্ট আছে তাতকৈ বহু মানে প'ষ্টতকৈ বেছি ল'ৰা আছে সেইটো মই গম পাইছোঁ সেইটো কথাটো একো কথা নাই যেনেকৈ ব'টমেনৰ ল'ৰা ব'টমেনৰ যেনেকৈ ষাঠি পঁচপন্ন ন ষাঠিটা প'ষ্ট আছে তাত ন আশীটা নব্বৈটা ল'ৰাই পাছ কৰিছে সেনেকুৱা ধৰণে আপোনালোকৰ কথাটো বুজি পাইছে না এতিয়া কথাটো আহি যায় যে মই কিমান নাম্বাৰ যদি মই পাওঁ তেনেহ'লে মোৰ ফুল চিলেকশ্যন হোৱা মানে মোৰ চাঞ্চটো আছে মানে ফুল চিলেকশ্যনৰ কথা পাতি আছোঁ নে ফাইনেল চিলেকশ্যনৰ কথা পাতি আছোঁ চ' ইয়াতকৈ কম থাকিলেও আপুনি চিলেকশ্যন হোৱাৰ সম্ভাৱনাটো যথেষ্ট পৰিমাণে থাকিব কিন্তু মোৰ মতে যদি আপুনি ভাইবা এড কৰি কিনি যে ভাইবাটো হৈ গৈছে না আপোনালোকৰ ভাইবা টু এড কৰি কিনি আপোনালোকৰ ওচৰত যদি চাৰি পাঁচ নম্বৰমান আছে বেছি হৈ আছে পাঁচ ছয় সাত বা এনেকুৱা বেছি কাৰোবাৰ কাৰোবাত সাত আঠ বেছি হৈ আছে মানে পাঁচতকৈ ওপৰ যদি হৈ গৈছে আপোনাৰ নাম্বাৰটো তো আপোনালোকে ফিক্স ধৰি লওক আৰু হৈ গ'ল আৰু মানে আৰু তাত ভাবিবলগীয়া কথা একোৱেই নাই প্ৰশ্নও নুঠে বা একো পইণ্টেই নুঠে যে আপুনি ভাবিব যে এবাৰ নাম আহিব নাহিব সেইটো কথা নাই পাঁচতকৈ ওপৰত যদি আপোনাৰ হৈ গৈছে ভাইভাই এইট কৰি কিনে পাঁচতকৈ ওপৰ হৈছে তেনেহ'লে আপোনাৰ ফিক্স ধৰি লওক যে আপোনাৰ হৈ যাব অঁ কাটআপৰ একদম কাটআপৰ ভিতৰত পৰিছে সেই ল'ৰাবিলাক অলপ ৰিস্ক ল'ব লাগিব কেলৈ যদি তেওঁলোকৰ ভাইভাইটো যদি ভাল নহয় মই এটা কথা কৈছোঁ যে কাটআপতকৈ এবাৰ বহু মানে বহুত অভাল ল'ৰা পাছ কৰা নাই সেইকাৰণে পাছ হোৱাৰ সম্ভাৱনাটো যথেষ্ট পৰিমাণে আছে সেইকাৰণে আপুনি হয়নে নহয় কথাটো আপুনি কিমান নাম্বাৰ পাই আছে আৰু কাটআপতকৈ কিমান নাম্বাৰ বেছি পাই আছে সেই কথাটো কমেণ্ট কৰি দিয়ক আপুনি কোন ডিষ্ট্ৰিক্টৰ হয় কমেণ্ট কৰিব জনাব আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব ধন্যবাদ